So hello everyone. So I hope I am live আৰু লগতে মোৰ মাতটো ভয়েসটো তোমালোকে স্পষ্টকৈ শুনি আছা। Okay. So এই ভিডিওটোত আমি BSc আমি সেকেন্ড সেমিস্টার যিখিনি ৰিমেইনিং 5 মার্কস আছিলে 5 মার্কসৰ কোৱেশ্চন হয় তো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰৰ সো এইখিনি আমি সলভ কৰিম ঠিক আছে। তো বহুতখিনি ষ্টুডেণ্টে ৰিকুৱেষ্ট কৰি আছিলে যে 5 মার্কসখিনিও সলভ কৰি দিব লাগে। সো ৰিমেইনিং কোৱেশ্চন যিখিনি আছিলে সলভ কৰি দিব লাগে গতিকে সো তেওঁলোকৰ ৰিকুৱেষ্ট মোৰ মেমো আজি এই ৰিমেইনিং যিখিনি questions আছে সেইখিনি সলভ কৰি দিম ঠিক আছে। So let's solve them one by one. So question number BSc second semester calculus paper আছে আমি সলভ কৰি আছো ৰাইট। তো আমি question number 3 লৈ আহো। তো question number 3 কি দিয়া আছে find first question to লিমিটৰ লগত ৰিলেটেড তো কি দিয়া আছে find চোৱা ভালকে চোৱা limit x approaches to 4 positive, that means it represents the right hand limit. Okay, 2 minus x so divided by so x minus 4 then x plus 2 এটো আমি সলভ কৰিব রাইট হ্যান্ড লিমিটটো সলভ কৰিব ঠিক আছে। সো কেনেকৈ সলভ কৰিম চোৱা লুক এট দ্য সলিউশন। সলিউশনটো খুবই ইজি, খালি তোমালোকে ভালকে কনসেপ্টখিনি জানিলেই হ'ল ঠিক আছে। সো গিভেন লিমিট ইজ what limit x approaches to 4 positive right, 2 minus x divided by x minus 4 then x plus 2 ঠিক আছে। সো x tends to 4 positive, that means what ৰিয়েল লাইনত আমি ইয়াক চাওঁ 4 টো আমি এটা প্লেস কৰিলো। তো x tends to 4 positive means আমি এই 4 যেটো ভ্যালু হয় সো সেই ভ্যালুটোক আমি কোনটো সাইডৰ পৰা এপ্ৰোচ কৰিম। সো উই আর এপ্ৰোচিং ফ্ৰম দিস সাইড রাইট হ্যান্ড সাইড। ওকে, সো দ্যাট মিন্স x অফ ভ্যালুটো গ্ৰেটাৰ দেন 4 বুলি ক'ব পাৰা। যদি x অফ ভ্যালুটো গ্ৰেটাৰ দেন 4 হয় আমি ধৰি লওঁ x সাপোজ 4 point something 001 বুলি ধৰি লওঁ ঠিক আছে। তো তেতিয়াও ষ্টিল ইট ইজ গ্ৰেটাৰ দেন 4 হয়। গতিকে আমি x ইকুয়াল টু আমি 4 plus h বুলি এজিউম কৰোঁ, where h is very very small, h is very small value ঠিক আছে। ওকে, ওকে আই হোপ সো বুজি পাইছা তোমালোকে। সো কিবা ডাউট থাকিলে জনাই দিবা ঠিক আছে। সো x ইকুয়াল টু আমি এজিউম কৰিছো 4 plus h, সো য'ত h is very small value গতিকে আমি এই ভ্যালুটো যদি এই গিভেন লিমিটত পুট কৰোঁ সো what we will have, so limit so as চোৱা x approaches to 4 positive, সো আমি h ৰ ভ্যালুটো ক'ৰ এপ্ৰোচ কৰিব, সো ইট ইজ approaches to 0 ঠিক আছে। সো এইখিনি সাবস্টিটিউশন যদি গিভেন লিমিটত আমি পুট কৰোঁ সো লিমিট h approaches to 0 so 2 minus 8 x or জায়গাত আমি কি পুট কৰিম, so 2 minus so 4 plus h লিখিম ঠিক আছে। so divided by so x minus 4 or জায়গাত কি হ'ব, so 4 plus h পুট কৰোঁ যদি x minus 4 will be equal to কিমান হ'ব, so 4 plus h minus 4 then it will give you what h পাম, then x plus 2 জায়গাত আমি কি পাম 6 plus h হ'ব 6 plus h ঠিক আছে। so limit h approaches to 0 so ইয়াৰ পৰা কিমান পাম, so আমি পাম minus h so divided by h into 6 plus h
যদি আমি h tends to 0 so এই লিমিটটো পুট কৰোঁ তো তোমালোকে ভালকে অবজাৰ্ভ কৰা so definitely so এইটো ইনডিটাৰমিনেট ফৰ্মৰ কোনো এটা ফৰ্মতে নপৰে গতিকে ইয়াৰ পৰা আমি ডাইৰেক্টলি লিমিটৰ ভ্যালুটো বাহিৰ কৰিব পাৰিম so ইয়াতে লিমিটৰ ভ্যালুটো কি হ'ব as h approaches to 0 লিমিটৰ ভ্যালুটো যদি পুট কৰোঁ so -2 divided by so কি আহিব 0 ঠিক আছে ultimately ক'ব পাৰোঁ so it approaches to -infinity so this is the required answer ঠিক আছে so now let's move to the next ঠিক আছে okay next question হৈ যাওঁ কাউ ডাউট থাকিলে তোমালোকে জনাই দিবা so comment কৰিবা ঠিক আছে the next question is what question number 3 number 2 3a 2 ঠিক আছে question to কি দিছে again so this question is also related to limit so that কি দিয়া আছে so limit x tends to 0 1 by x minus 2 by x square plus twice x equal to আমাক দেখাব দিছে half ঠিক আছে so let's solve it so look at the solution তোমালোকে কমেন্ট কৰি জনাই দিয়া যে কোন কোন জায়গাৰ পৰা তোমালোকে চাই আছা ভিডিওটো ঠিক আছে আৰু কোন কোন কলেজত পঢ়ি আছা জনাই দিবা okay so given limit is what so আমি limit x approaches to 0 1 by x 2 by x square plus twice x so ইয়াৰ ভ্যালুটো আমি কি দেখাব লাগে so we need to show that this value is equal to 1 by 2 আমি দেখাব লাগে so কেনেকৈ দেখাম এতিয়া সেই বস্তুটো চোৱা so এতিয়া চোৱা তোমালোকে লিমিট ফাৰ্স্ট আমি ইনডিটাৰমিনেট ফৰ্মত আছে নেকি চেক কৰি চাব লাগে ঠিক আছে যদি ইনডিটাৰমিনেট ফৰ্মত আছে তো লাইক 1 to the power infinity 0 by 0 so infinity by infinity so infinity minus infinity 0 minus infinity so এইবিলাক ফৰ্মত আছে নেকি আমি চেক কৰিব লাগে ইনডিটাৰমিনেট ফৰ্ম তো এতিয়া আমি যদি চেক কৰো x approaches to 0 তো this is in minus infinity minus infinity ফৰ্মত আছে so this is an indeterminate form so গতিকে এই ফৰ্মটো আমি ৰিমুভ কৰিব লাগিব so কেনেকৈ কৰিম so by so কেনেকৈ কৰিম আমি ইয়াক ৰিমুভ so simplification কৰিম ঠিক আছে তো simplification এই ফাংচনটো অলপ simplify কৰিম তাৰ পিছত আমি ৰিমুভ হয় নহয় চেক কৰিম আৰু যদি ৰিমুভ নহয় দেন নেক্সট কিবা বেলেগ এটা ইনডিটাৰমিনেট ফৰ্মত আমি আলটিমেটলি যেটো simplification form হয় ফাংচনটো তো সেই বেলেগ কোনোবা ইনডিটাৰমিনেট ফৰ্মত পৰিছে নেকি আমি চেক কৰিম তাৰ পিছত এল হস্পিটেল ৰুল লগাম আৰু যদি এল হস্পিটেল ৰুলৰ দৰকাৰ নহয় so directly simplification কৰি indeterminate form to remove হৈ যায় আমি কি কৰিম directly লিমিটৰ ভ্যালুটো পুট কৰি ফাইনালি আমি সলিউশনটো ওলাম ঠিক আছে আমি সিম্পলিফাই কৰো তো সিম্পলিফাই কৰিলে আমি কি পাওঁ চাও ঠিক আছে so simplify কৰিলে কি হ'ব so LCM যদি লওঁ x into x square plus twice x হ'ব right okay তো x square plus twice x হ'ব minus twice x হ'ব তো ইয়াৰ পৰা আমি ক্যান্সেল যাব ক্যান্সেল যোৱা টার্ম কিটা কি হ'ব তো twice x minus twice x ক্যান্সেল যাব so twice x minus twice x will be cancel out so ইয়াৰ পৰা আমি কিমান পাম so limit x tends to 0 তো ইয়াৰ পৰা আমি তোমালোকে দেখিছা নিউমাৰেটৰত x স্কয়াৰ আছে আৰু ডিনোমিনেটৰটো আমি x স্কয়াৰ বনাব পাৰো কেনেকে so এই টার্মটোৰ পৰা x এটা কমন লৈ আলটিমেটলি 1 by কি থাকিব সোৱা x plus 2 right এতিয়া আমি লিমিটৰ যদি ভ্যালুটো পুট কৰো দেখিছানে তো ইয়াতে এটা ইনডিটাৰমিনেট ফৰ্ম লিমিটৰ ভ্যালুটো পুট কৰিলে ইয়াতে ইনডিটাৰমিনেট ফৰ্ম কোনো এটা ইনডিটাৰমিনেট ফৰ্ম আমি নাপাওঁ ঠিক আছে তো সিম্পলি যদি লিমিটৰ ভ্যালুটো পুট কৰো আলটিমেটলি কিমান পাম 1 by 2 তো এইটোৱে শো কৰিব দিছিলে সো হেন্স প্ৰুভড ঠিক আছে সিম্পল হয় বাট আমি কেয়ারফুলি অবজার্ভ কৰিব লাগিব ঠিক আছে আৰু কনসেপ্টখিনি যিখিনি আছে আমি প্ৰপাৰলি ইউটিলাইজ কৰি পেলাই আমি প্ৰবলেমটো সলভ কৰিব লাগিব ওকে now let's proceed to the next question the next question to দিয়া আছে তো সো next question to কি দিয়া আছে আমি চেক কৰো তো 3a 1 2 হৈ গল তো 3b লৈ আহো 3b কি আছে চেক কৰো ঠিক আছে তো এটা ফাংশন দিয়া আছে if fx এটা স্টেপ ফাংশন দিয়া আছে স্টেপ ফাংশনটোৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় সোৱা
This is the structure of the function. X e to the power 1 by x, so divided by কি দিয়া আছে, so 1 plus e to the power 1 by x দিয়া আছে, তো comma x not equal to 0. ঠিক আছে, তো first step to কি দিয়া আছে, if x not equal to 0 the value of the function is this. Then next step to দিয়া আছে, the value of the function is 0 if x is equal to 0. তো আমি দেখাব লাগে কি, the show that what, so f is not derivable, f is not derivable at x equal to 0. That means the function is not differentiable at the point x equal to 0 দেখাব লাগে. So কেনেকৈ দেখাম, so the দেখুৱাৰ এটা টেকনিক আছে, টেকনিকটো কি হয় যে আমি লিমিটৰ কনসেপ্ট ইউজ কৰিম, আৰু লিমিটৰ কনসেপ্ট ইউজ কৰি পেলাই লেফট হ্যান্ড ডেৰিভেটিভ not equal to যদি right hand derivative হয়, so at this particular point তেনেহ'লে আমি ক'ব পাৰিম কনক্লুজনটো কি দিম, the given function will not be derivable at the point x equal to 0. তো আমি সেই কনসেপ্টটো ইউজ কৰিম. এতিয়া চোৱা solution to first আমি left hand derivative calculate কৰো to for a given function. So left hand derivative calculate কৰো, so আমি হাই সেকেন্ডাৰী to এই ফৰ্মুলা বিলাক তোমালোকে মনত ৰাখিব লাগিব, আৰু ফৰ্মুলা বিলাক কেনেকৈ আহিছে তোমালোকে নিজে জানাই, ঠিক আছে, কিন্তু মই ক'ব নালাগে এতিয়া. আৰু যদি ইয়াতো তোমালোকৰ ডাউট থাকে ফৰ্মুলাখিনি কেনেকৈ আহিল, so যদি কিবা আৰু ডাউট থাকে তোমালোকে মোক কৈছোৱেই, মই তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা, আৰু যিকেইটা হোৱাটছএপ গ্ৰুপ আছে তাত জইন কৰিবা, আৰু টিউশ্যন ক্লাছেছবিলাকতো আছেই, তো টিউশ্যন ক্লাছেছবিলাকতো জইন কৰিবা, তোমালোকে এক্সট্ৰা ডিটেইলছ, চ' যিবিলাক ইনহাৰেণ্ট কনচেপ্ট চব ডিটেইলছত শিকিব পাৰিবা, ঠিক আছে. তো আহোঁ এতিয়া নেক্সট লেফট হেণ্ড ডেৰিভেটিভৰ ফৰ্মুলাটোলৈ, দেন আমি ছল্ভ কৰোঁ, ঠিক আছে. লেফট হেণ্ড ডেৰিভেটিভ ফৰ্মুলাটো কি হয়, চ' লিমিট h approaches to 0 f of, suppose ফাংচনটো আমি ডেৰিভেটিভ for existence to check কৰিব লাগে at a particular point x equal to 8, তো তেনেহ'লে লেফট হেণ্ড ডেৰিভেটিভৰ ফৰ্মুলাটো কি হয়, চ' লিমিট h approaches to 0, চ' a minus h minus f of কি হয়, a হয়, চ' divided by minus h. This is the formula for left hand derivative at the point x equal to a. কিন্তু আমাৰ ইয়াতে x equal to a point to কি দিয়া আছে, 0 দিয়া আছে, গতিকে আমি simply a এর জায়গাত 0 রিপ্লেস কৰো, ঠিক আছে. চ' লিমিট h approaches to 0, so f of কি হ'ব, so 0 minus h then minus f of 0 divided by, so minus h, ঠিক আছে. so এতিয়া চোৱা লিমিট h approaches to 0, so f of 0 minus h, that means we need to calculate the value of the function at a point which is less than 0. It means x 0 minus h means this is basically less than 0 হয় না, 0 কে সৰু হয়, 0 minus h meaning হয়তো হৈছে this is less than 0. তো আমি x less than 0 ফাংশনটো ভ্যালু আমি ক্যালকুলেট কৰিব লাগে. আমি এতিয়া x equal to 0 দেখি আছো কি, so what is the value of the function here, the value of the function here is 0 at x equal to 0. এটা চোৱা x less than 0 টো কিন্তু এটা হাইড হৈ আছে, ঠিক আছে, তো হাইড কোড হৈ আছে, চোৱা এই প্লেসটোত, এই প্লেসটোত এইখিনি ধৰিব পাৰিব লাগিব. সো x not equal to 0 means কি হ'ব পাৰে, পসিবিলিটি কি আছে, what will be the possible values of x, x greater than 0 হ'ব পাৰে, নহ'ব x is less than 0 হ'ব পাৰে. গতিকে ইয়াতে x not equal to 0 তে দুইটা পসিবিলিটিজ সোমাই আছে, গতিকে আমি ইয়াৰ পৰা x less than 0 কেছটো যদি কনসিডাৰ কৰো, সো if we try to find the value of the function at x is less than 0, গতিকে ইয়াতে ফাংশনটোৰ ফাংশনাল ভ্যালু কিমান পাম, ইয়াতে x into e to the power 1 by x divided by 1 plus e to the power x. গতিকে f of 0 minus h or value to কি হ'ব, that is f of minus h or value to কি পাম আমি ইয়াতে, simply minus h e to the power minus 1 by h divided by, so 1 plus e to the power minus 1 by h হ'ব, ঠিক আছে. সো এই ভ্যালুখিনি আমি এতিয়া পুট কৰিম ইয়াতে, তো কিমান পাম আমি, আৰু f of 0 ফাংশনটো ভ্যালুটো 0 দেখা পাই আছো, গতিকে ইয়াতে ভ্যালুটো লিখিম কি minus h e to the power minus 1 by h divided by 1 plus e to the power minus 1 by h, আৰু divided by denominator minus h থাকিব. সো অলপ সিম্পলিফাই কৰি লম, সো minus h will be cancel out, so limit h approaches to 0 হ'ব, e to the power minus 1 by h হ'ব, so divided by কিমান পাম 1 plus
e to the power minus 1 by h. এতিয়া এই লিমিটটো আমি ফাইন্ড আউট কৰিব লাগে ঠিক আছে সো ভালকে অবজার্ভ কৰা যদি দেখা পাবা ইয়াতে as h approaches to 0 তো minus 1 by h করে approach কৰিব so it approaches to definitely minus infinity তো ইয়াৰ পৰা আমি কি গম পাম so e to the power minus 1 by h so it approaches to what it approaches to e to the power minus infinity right so e to the power minus approaches to what that means e to the power minus infinity means 1 by e to the power infinity it definitely approaches to what so it approaches to 0 ঠিক আছে গটিকে এতে আমি এই ভ্যালুখিনি যদি এটা পুট কৰো সো ইয়াতে কি পাম সো 0 পাম উপৰ 0 তলত কি পাম 1 plus 0 that means ultimately ইয়াৰ ভ্যালুটো আমি 0 পাম that means আমি left hand derivative ভ্যালুটো পালো আমি so what 0 so now we are going to calculate what so right hand derivative so right hand derivative formula to কি হয় so formulation to আমি জানো so what is the formula for right hand derivative right hand derivative formula to say limit h approaches to 0 so agote f of 0 minus h লিখিছো এবাৰ 0 plus h লিখিম ঠিক আছে তো মাইনাস কি হ'ব f of 0 so divided by এবাৰ plus h লিখিম ঠিক আছে simply so মই আগতেও কৈছো যে f of 0 plus h 0 minus h so ভ্যালুটো একেই হ'ব কাৰণ x greater than 0 less than 0 দুইটা কেসে কোড ঘুমাই আছে so this is hidden in this point x not equal to 0 গটিকে ইয়াতে ফাংশনটো ফাংশনাল ভ্যালু কি হয় আমি দেখিছো এই ভ্যালুটো x into e to the power 1 by x 1 plus e to the power 1 by x হয় গটিকে ইয়াতে তোমালোকে f of 0 plus h ৰ ভ্যালুটো কি পাবা f of h that is equal to h into e to the power 1 by h divided by 1 plus e to the power 1 by h এ পাবা তো ইয়াতে ভ্যালুটো পুট কৰো যদি limit h approaches to 0 ইয়াতে কিমান পাবা so h e to the power 1 by h 1 plus e to the power 1 by h হ'ব ইয়াতে ঠিক আছে ওকে এটা h আছে তলত so h টো আমি ক্যান্সেল কৰিম ওকে so ultimately ইয়াৰ ভ্যালুটো কিমান so as now h approaches to 0 so তোমালোকে গম পাইছা কি h approaches to 0 so 1 by h approaches to what so 1 by h approaches to infinity ঠিক আছে গটিকে e to the power 1 by h কোলৈ approach কৰিব সোচোন infinity লৈ approach কৰিব again similarly 1 plus e to the power 1 by h কোলৈ approach কৰিব তো infinity লৈ approach কৰিব গটিকে তোমালোকে ইয়াৰ পৰা কি দেখা পালা ইয়াত এই যেটো লিমিট হ'ব after putting the limit h approaches to 0 so এটো infinity by infinity ফর্মত নাথাকিবনে বাৰু definitely থাকিব ঠিক আছে যেহেতু infinity by infinity ফর্মত থাকিব গটিকে this is an indeterminate form right indeterminate form so যেহেতু এটো indeterminate form হয় so indeterminate form হোৱাৰ লগে লগে আমি কি কৰিম so L'Hopital rule so L'Hospital নহয় L'Hopital rule আমি এপ্লাই কৰিম ইয়াতে right so L'Hopital যেটো rule হয় আমি এপ্লাই কৰিম তো কি কৰিম so ইয়াতে numerator আৰু denominator আমি কি কৰিম with respect to h আমি differentiate কৰিম so কি পাম সোৱা so limit h approaches to 0 e to the power 1 by h differentiation e to the power 1 by h হ'ব but ইয়াতে composition of function or chain rule লগাই পেলা 1 by h যদি আমি differentiate কৰো so minus 1 by h square পাম ঠিক আছে so তলত কি পাম সোৱা so 1 plus so 1 or differentiation 0 ঠিক আছে constant হয় e to the power 1 by h or differentiation আমি again কিমান পাম 1 by h minus 1 by h square পাম ঠিক আছে so এই টার্ম কেটা ক্যান্সেল যাব ultimately ইয়াতে ভ্যালুটো আমি 1 পাম so আমি পালো কি সোৱা লেফট হ্যান্ড ডেরিভেটিভৰ ভ্যালু পাইছিলো আমি কি 0 অলপ আগতে তোমালোকে অবজার্ভ কৰিছা and আমি রাইট হ্যান্ড ডেরিভেটিভৰ ভ্যালু কি পাইছো so what is the value of the right hand derivative আমি পাইছো right hand derivative of value পাইছো 1
So since left hand derivative not equal to right hand derivative, so ইয়াৰ পৰা conclusion কি দিবা? So what will be the conclusion here? Conclusion to hobo je so given function is not derivable at x equal to 0. Okay, so clear hoise, crystal clear. Okay, so next now আমি next problem বলে ঠিক আছে. So question number C2 3C2 আৰু এই question number 3C বাবে মই তোমালোকক এটা কথা ক'ব পাৰো, তোমালোকক এটা সাজেশন দিব বিচাৰিছো. So এটা কি দি আছে question number 3C, state and prove the Leibniz theorem. So Leibniz theorem কোনটো Leibniz theorem কথা কোৱা হৈছে যে product of two function থাকিলে, suppose u into v যদি থাকে product of two function where u equal to function of x and v is again function of x, যদি এনেকুৱা হয় তেতিয়া হলে ইয়াৰ যদি আমি nth differentiation ওলাবলৈ লাগে, so ইয়াৰ বাবে এটা expression পাবা তোমালোকে nth differentiationৰ বাবে. so সেই expression টো কি কৰিব লাগে, তোমালোকে লিখিব লাগে statementটো আৰু লগতে সেই statementটো prove কৰিব লাগে. so Leibniz theorem so সেই কথাটোৱে কয় আৰু ইয়াৰ বাবে মই তোমালোকক suggest কৰিম, মই most probably BSc first semester ঠিক আছে এখন ক্যালকুলাস পেপাৰ আছিল আগতে ফাৰ্স্ট সেমিস্টাৰত আছিল, সো এই টপিকস বিলাক যেটো চেঞ্জ হৈছে এনইপি অহাৰ কাৰণে. তো ফাৰ্স্ট সেমিস্টাৰত মই অলৰেডি পঢ়াই থৈছো মানে ফাৰ্স্ট সেমিস্টাৰ ক্যালকুলাস যেটো প্লেলিস্ট আছে, তো প্লেলিস্টত গলে তোমালোকে এই থিওৰামটোৰ স্টেটমেন্ট প্লাস প্রুফ, তো স্টেটমেন্ট প্লাস প্রুফ, সো ইন ডিটেইলস তোমালোকে পাই যাবা ঠিক আছে, ইন ডিটেইলস তোমালোকে পাই যাবা. তো ডিটেইলসৰ মই ধুনিয়াকে প্রুফ কৰাই ৰাখিছো ঠিক আছে. আৰু যদি কোনোবাই কিবা ডাউট পোৱা, তো ভিডিওটো চোৱাৰ পিছতো বুজি নোপোৱা তেনেহলে তোমালোকে কন্টাক্ট কৰিবা, মোৰ কন্টাক্ট নম্বৰ বিলাক অলৰেডি মই এভেইলেবল কৰি দিছো তোমালোকৰ কাৰণে, তোমালোকে কন্টাক্ট কৰি মোৰ লগত কনসাল্ট কৰিব পাৰিবা ঠিক আছে. তো তোমালোক হেল্প কৰি দিম ঠিক আছে. আৰু এই প্রুফটো তোমালোকে জানাই, so mathematical induction use কৰি পেলাই principle of mathematical induction use কৰি তোমালোকে solve কৰিব পাৰিবা ঠিক আছে, statementটো prove কৰিব পাৰিবা. okay, so now let's proceed to the next question number 3D. so 3D কি দি আছে, so reduction formula লগত related এটা problem আহিছে. problemটো কি দি আছে, if in equal to কি দি আছে, so integration 0 to pi by 3 ঠিক আছে. খুবই সহজ প্রবলেম কিন্তু টেকনিক বিলাক জানিব লাগিব ঠিক আছে. dx then show that কৰিব কি দিছে চোৱা, then show that আমাক show কৰিব দিছে what, show কৰিব দিছে যে n minus 1 so in plus in minus 2 equal to আমাক show কৰিব দিছে কি square root of 3 whole to the power n minus 1 show কৰিব দিছে. so let us prove it. look at the solution. solution আমি কেনেকৈ কৰিম চোৱা. so reduction formula বিলাক যিবিলাক আছে তোমালোকে prove কৰিবলৈ অলৰেডি শিকিছা, তোমালোকে লিমিট নোলোৱাকে শিকিছা আৰু লিমিট লৈ পেলাও কিছুমান প্ৰবলেম তোমালোকে সলভ কৰিব শিকিছা. আই হোপ তোমালোকক পঢ়াইছে ছাৰ বাইদেউ সকলে. তো আমি এই প্ৰবলেমটো কেনেকৈ সলভ কৰিম চোৱাচোন. so given যেটো reduction formula দি আছে, so in equal to আমাক দি আছে কি 0 to pi by 3 10 to the power nx into dx. তো এনেকুৱা টাইপৰ প্ৰবলেম যেতিয়া আমি সলভ কৰো, so অলপ স্লাইড মডিফিকেশন কৰি লওঁ ফাংশনটো যাতে আমাক সলভ কৰিবলৈ হেল্পফুল হয়. আৰু এনেকুৱা টাইপৰ 10ত যেতিয়া আহে তো আমি 10 হোক নতুবা সাইন হোক আমি কি হয়, so বেসিক্যালি আমি সাবস্টিটিউশন টেকনিক ইউজ কৰো সলভ কৰিবৰ বাবে. সাবস্টিটিউশন কৰিবৰ বাবেও তো ইয়াতে প্ৰপাৰ ইনফৰমেশন থাকিব লাগিব, গতিকে হেতু কাৰণে আমি স্লাইড মডিফিকেশন কৰো ইয়াতে. তো কেনেকৈ কৰিম, so 10 to the power nx, so ইয়াক আমি লিখি লব পাৰো এনেকৈ. so ইয়াত
এই মডিফিকেশ্যনটো কৰিলে আমাক কোনো ধৰণৰ ফাংচনটোত কোনো ধৰণৰ ইম্পেক্ট নপৰে তো কিয় কাৰণে আল্টিমেটলি আকৌ সিম্পলিফাই কৰিলে আকৌ এই ফাংচনটোৱে পাবগৈ তোমালোকে সো কেনে ধৰণে ইম্পেক্ট নপৰে চোৱা মই তোমালোকক দেখাই দিছোঁ সো মই n সো 10 টু দি পাৱাৰ n - 2x লিখি যদি মই 10 স্কয়াৰ x লিখি দিম কিবা জানো ইয়াতে চেঞ্জেস আহিব একো মানে ইয়াতে ড্ৰাস্টিক চেঞ্জ নাহে হয়নে তো এটা চেঞ্জটো নাহে তো আল্টিমেটলি তোমালে প্ৰডাক্ট কৰি দিয়াৰ লগে লগে সেম ফাংচনটো পাবা কিয় কাৰণে কৰা হ'ল সো ইয়াতে মই কৈছো যে সাবস্টিটিউশন টেকনিক ইউজ কৰিম তো 10x ৰ ডিফাৰেন্সিয়েশন আমি জানো sec স্কয়াৰ x ঠিক আছে গতিকে এটা sec স্কয়াৰ x টো নাই যদি আমি ইয়াতে sec স্কয়াৰ x টো আমি বনাব পাৰিম কেনেকৈ চোৱাচোন 0 to pi by 3 so 10 to the power n minus 2x so 10 square x so আমি জানো কি sec square x minus 10 square x so ইয়াৰ ভ্যালুটো কিমান হয় so আমি 1 জানো গতি ইয়াৰ পৰা আমি 10x or 10 square x or যদি আমি ভ্যালুটো ক্যালকুলেট কৰো so what will be the value of 10 square x sec square x minus আমি 1 পাও so ইয়াতে ভ্যালুটো আমি যদি সাবস্টিটিউট কৰো so sec square x minus আমি 1 লিখিব পাৰো so this is into dx okay আমি ইয়াৰ পৰা পাম তো ইয়াতে চোৱা তো আমি ফৰদাৰ যদি সিম্পলিফাই কৰো কি পাম 0 to pi by 3 so 10 to the power n minus 2x into okay so ইয়াতে আমি লিখিব পাৰো sec square x dx হয়নে so minus integration 0 to pi by 3 কি লিখিব পাৰো so 10 to the power n minus 2 x into আমি dx লিখিব পাৰো ৰাইট কোন ধৰণৰ অসুবিধা নাই ইয়াতে সো আমি আল্টিমেটলি মই কো বিচাৰিছো যে i n ৰ ভ্যালুটো আমি কিমান পাইছো তো 0 to pi by 3 10 to the power n minus 2x sec square x dx minus এটা সোয়া এটা ভালকে মন কৰিবা যে i n ৰ ভ্যালুটো কি আছিল অলপ আগতে পাইছিলা i n is given as what 0 to pi by 3 আমাক এনেকে দিয়া আছিল যে 10 to the power n x dx দিয়া আছিল ঠিক আছে ভালকে মন কৰিবা এটা এটা ইম্পৰ্টেন্ট কনসেপ্ট দেখাই দিছো ঠিক আছে তোমালোক ইম্পৰ্টেন্ট কনসেপ্টটো কেনেকুৱা ধৰণৰ যে i n ৰ ভ্যালুটো যদি 0 to pi by 3 10 to the power n minus 2 হয় তেনেহলে i n minus 2 ভ্যালুটো কি হ'ব সিম্পলি আমি কি কৰিম n ৰ জায়গাত n minus 2 ৰিপ্লেস কৰিম সো 0 to so pi by 3 n to the power n minus 2 x into dx right এখিনি বুজি পাইছা তোমালোকে নিশ্চয় ওকে গতিকে ইয়াতে মই কি কৰিম সো এই ভ্যালুটোৰ জায়গাত মই i n minus 2 ৰে ৰিপ্লেস কৰিম ঠিক আছে যাতে আৰু সিম্পল হৈ যায় আমি প্ৰবলেমটো সলভ কৰিব পাৰিম ঠিক আছে এতিয়া আমি সলভ কৰিম সো এই ভ্যালুটো এতিয়া এই ভ্যালুটো সলভ কৰিব বাবে সাবস্টিটিউশন টেকনিক সাবস্টিটিউশন আমি ইউজ কৰিম সাবস্টিটিউশন টেকনিক ইউজ কৰিম ঠিক আছে সাবস্টিটিউশন টেকনিক কেনেকৈ ইউজ কৰিম সো আমি জান 10x = আমি ধৰি লম সো t বুলি সো 10x = যদি t ধৰিছো গতিকে আমি এটা বেলেগ এটা প্যাৰামিটাৰ ইয়াতে ইন্ট্ৰোডিউস কৰিব পাৰিছো বিচাৰিছো আৰু এই গিভেন যেটো ইন্ট্ৰিগান হয় ইন্ট্ৰিগানটোক আমি এটা কমপ্লিটলি নিউ ভেৰিয়েবলৰ ফৰ্মত আমি লিখিব বিচাৰিছো দ্যাট ইজ t গতিকে আমি 10x = t এজিউম কৰিছো গতিকে লিমিট কিটো আমি চেঞ্জ কৰিব লাগিব সো as when সোয়া কেনেকৈ লিখিম সো when x = 0 then t will be equal to what 0 হ'ব কাৰণ x ৰ জায়গাত 0 পুট কৰিলে then 0 0 হ'ব তো t = 0 হ'ব then x = যেতিয়া pi by 3 হ'ব what will be the value of t তো t is nothing but 10 pi by 3 10 pi by 3 means 60 degree 10 60 is equal to square root of 3 গতিকে এটা ভ্যালু আমি ইয়াতে সাবস্টিটিউট কৰিম সো সাবস্টিটিউট কৰিলে 0 to আমি কি পাম square root of 3 আৰু 10 to the power n minus 2x ৰ জায়গাত আমি কি পাম t to the power n minus 2 then sec square x dx ৰ জায়গাত আমি কি লিখিম কাৰণ 10x = আমি t ধৰিছো তো দুইফালে যদি ডিফাৰেন্সিয়েট কৰো with respect to t কি পাম আমি sec square x dx = আমি dt পাম গতিকে সিম্পলি ইয়াৰ জায়গাত আমি dt ৰে ৰিপ্লেস কৰিম ঠিক আছে সো dt লিখিম দেন এইকিটা hts ৰাখো ঠিক আছে তো ইয়াৰ পৰা সো আমি ইন্টিগ্ৰেশনৰ এটা ফৰ্মুলা জানো ইন্টিগ্ৰেশন x to the power n dx ৰ ভ্যালুটো কি হয় x to the power n plus 1 divided by n plus 1 plus c হয় কিন্তু এটো ডেফিনেট ইন্টিগ্ৰেশন ইয়াতে প্লাস c টো নাহে ঠিক আছে গতিকে ইয়াতে 0 to pi 0 to square root of 3 তো ইয়াতে
t to the power n minus 2 dt যদি ভ্যালুটো উলাও কিমান পাম t to the power n minus 2 plus 1 divided by n minus 2 plus 1 ইয়াতে upper limit কিমান হয় square root of 3 and lower limit is 0 so minus I n minus 2 okay so এটা further যদি simplify কৰো t to the power আমি কিমান পাম n minus 1 divided by n minus 1 0 to square root of 3 then minus I n minus 2 আৰু right hand side left hand side থাকিব I n ঠিক আছে এটা n minus 1 to এটা constant term গতিকে আমি left hand side আৰু right hand side multiply যদি কৰি দিও ultimately simplify কৰিলে কি পাম n minus 1 I n equal to so t to the power n minus 1 lower limit 0 upper limit square root of 3 minus n minus 1 I n minus 2 মই দুনিয়াকে ডিটেইলছত বুজাই দিছো কিন্তু এক্সামত তোমালোকে শর্ট কৰি লিখিব পাৰিব বুজিব পাৰিলে বা দুনিয়াকে তো এই টার্মটো আমি লেফট হ্যান্ড সাইডে শিফট কৰিম তো কিমান পাম n minus 1 to common আহিব so ব্র্যাকেটত লিখিম in plus in minus 2 okay so upper limit put কৰো lower limit put কৰিলে তো 0 হ'ব so t জায়গা 0 put কৰিলে 0 to the power anything তুমি 0 এ পাবা তো আৰু square root of 3 কিমান পাবা right hand side upper limit put কৰে square root of 3 n minus 1 তো যেটো এক্সপ্রেশন আমাক প্রুফ কৰিব দিছিলে প্রুফ হৈ গৈছে ঠিক আছে hence proved so in this way you can solve it so let's proceed to the next problem then তো কি দিছে next problem 3 most probably 3c হবে 3e হবে okay 3e তো 3e কি দিয়া আছে সো তো ম্যাকলৰিন সিরিজৰ লগত ৰিলেটেড এটা কোৱেশ্চন আহিছে ঠিক আছে তো এই পেপাৰখন বহুত সহজ পেপাৰ হয় যদি অলপ ভালকে ষ্টাডি কৰা বহুত ভাল মাৰ্কস স্কোৰ কৰিব পাৰিবা ঠিক আছে তো এক্সপ্যান্ড কি কৰিব আছে এক্সপ্যান্ড log 1 plus x by Maclaurin series মানে log 1 plus x or যেটো এক্সপানশন হয় তো সিরিজ এক্সপানশন তো এটো তোমালোকে নিশ্চয় জানা সো সেই সিরিজ এক্সপানশনটো আমি একচুয়ালি Maclaurin series দি বলাই শো কৰিব গৈ আছে ঠিক আছে Maclaurin's theorem মই ক'ব বিচাৰিছো যে log 1 plus x or তোমালোকে এক্সপানশনটো জানা কি এক্সপানশনটো কি হয় সকলোৱে জানে x minus x square by 2 plus x cube by 3 then minus x to the power 4 by 4 এনেকে proceed হৈ গ'লে ঠিক আছে এইটোই দেখাব গৈ আছো শো কৰিব গৈ আছো কেনেকে by using Maclaurin series কিন্তু এটা কোৱা আছে যে এটুক এক্সপান্ড কৰিব দিছে Maclaurin series তো আলটিমেটলি এই টার্মটো কি টাইপ পামগৈ আমি ইয়াতে যিখিনি টার্ম আমি এক্সপান্ড কৰিলে যেটো সিরিজত যিখিনি টার্মস আছে ইনি পামগৈ কেনেকে পাম সো লুক এট দা সলিউশন সো আমি টেইলর সিরিজ এক্সপানশনটো জানো নিশ্চয় সকলোৱে জানো তো টেইলর সিরিজ এক্সপানশন সো কমন ইনফরমেশন দি দিছো যদিও মই প্রবলেমস কিটা কৰাই দিলে হয় স্টিল তোমালোকক কেটামান তোমালোকৰ সাৰ বাইদেউ শিকোৱা বস্তুৱে মই শিকাই দিছো অলপ যাতে তোমালোকৰ মনত থাকে তো টেইলর সিরিজ এক্সপানশনটো আমি জানো expansion about a point x equal to a তো তোমালোকে কি জানা f of x equal to f of a plus f prime a into x minus a plus কি হয় f double prime a x minus a whole square divided by 2 factorial plus f triple prime a into x minus a whole cube divided by 3 factorial plus so on so plus so nth term to কি হয় তোমালোকে জানা ইয়াৰ nth term to কিমান হয় so I hope everyone know the nth term to কি হয় f to the power n a divided by n factorial ঠিক আছে x minus a whole to the power n so plus so on এনেকে গৈ থাকিব ঠিক আছে so this is the Taylor series expansion it is a Taylor series expansion to পৰা আমি Maclaurin's যেটো series হয় তো Maclaurin's series to পাব পাৰো কেনেকে by putting
putting x equal to a equal to 0. So in this expansion আমি এক macroidential series আমি পাব পাৰো কেনেকে চোৱা f of 0 হ'ব sorry f of x হ'ব mistake হৈছে f of x হ'ব so macroidential series to give f of x equal to f of 0 plus f prime 0 x কাৰণ মই এৰ জেগাত 0 পুট কৰি আছো ঠিক আছে plus x square divided by 2 factorial f double prime a plus x cube divided by 3 factorial f triple prime 0 so plus so on and proceed kori goi thakim plus ki pam f to the power n means nth derivative of the function fx ঠিক আছে 0 divided by n factorial x to the power n plus so on and proceed okay so etia ki koribo dise by using macroidential series to a expansion to koribo dise ঠিক আছে so আমি সলভ কৰিম কেনেকৈ চোৱা ঠিক আছে এতিয়া আমাক গিভেন যেটো ফাংচন দিয়া আছে তো গিভেন ফাংচনটো দিয়া আছে f of x equal to log 1 plus x so আমাক ইয়াতে ফার্স্ট ডেরিভেটিভ সেকেন্ড ডেরিভেটিভ থার্ড ডেরিভেটিভ এবিলাক লাগিব আমি ক্যালকুলেট কৰি লওঁ so কেটামান ডেরিভেটিভ উলিয়াই লৈ পেলাই জাস্ট পুট কৰি দিলে পাই যাব ভ্যালুটো ঠিক আছে so log 1 plus x ৰ ভ্যালুটো লিখিলো so f dash x ইয়াৰ ভ্যালুটো যদি উলোৱা তো তোমালোকে কি পাবা what will be the value of f dash x 1 by 1 plus x so although so it is in the form of composition of two function so ইয়াতে আৰু আমি 1 plus x ক ডিফাৰেন্সিয়েট কৰি যেটো 1 পাম that means মই কব বিচাৰিছো ইয়াৰ ডেৰিভেটিভটো হ'ব এনেকুৱা ধৰণৰ ঠিক আছে এটো ভ্যালুটো কিমান হ'ব 1 হ'ব গতিকে মই সিম্পলি 1 by 1 plus x লিখিছো ঠিক আছে ওকে so আমাক f of 0 লাগে so f of 0 উলাই লও so f of 0 কিমান হ'ব log 1 হ'ব so log 1 ৰ ভ্যালু তোমালোকে জানা 0 ঠিক আছে then f prime 0 ভ্যালু লাগে f prime আমি উলিয়াই লৈছো f prime x ৰ ভ্যালু so 1 by 1 plus x so ইয়াৰ ভ্যালু কিমান হ'ব আলটিমেটলি 1 এ হ'ব ঠিক আছে so f double prime x ৰ ভ্যালুটো উলোৱা কিমান হ'ব -1 by 1 plus x whole square so ইয়াৰ পৰা তোমালোকে f double prime 0 ভ্যালুটো যদি উলোৱা কিমান পাবা -1 পাবা ওকে then f triple prime x ৰ ভ্যালুটো যদি উলোৱা ইয়াৰ পৰা কিমান পাবা 2 by so plus হৈ যাব এবাৰ 2 by 1 plus x whole cube so similarly তোমালোকে f fourth derivative to উলিয়াব পাৰিবা so f triple prime 0 ভ্যালুটো যদি উলিয়াও আমি ultimately 2 পাম then f triple prime x ৰ ভ্যালুটো তোমালোকে কিমান পাবা -6 divided by 1 plus x whole to the power 4 then ইয়াৰ পৰা f sorry এটা fourth derivative লিখিব লাগিছিল okay fourth derivative of value to কিমান হ'ব f fourth derivative of value at x equal to 0 কিমান পাবা -6 পাবা so just putting these values here equation number 1 দিয়া so putting these values in equation 1 putting these values in equation 1 we get ঠিক আছে so আমি কি পাম so f of x equal to so 0 plus x into f prime 0 so x পাম then তোমালোকে গম পাবা এইখিনি ভ্যালু পুট কৰিলে x minus x square by 2 then plus x cube by 3 then minus x to the power 4 by 4 and so on so this is the expansion of log of 1 plus x so by the use of macroidential series আমি ওলালো ঠিক আছে এনেকে তোমালোকে সলভ কৰিবা প্ৰবলেমটো ঠিক আছে যদি কাবাৰ কিবা ডাউট আছে জনাবা okay so then now let's proceed to the next problem the next question to কি দিয়া আছে f f কি দিয়া আছে 3 f দিয়া আছে right ভাল প্রবলেম দিছে বহুত টান নহয় বাট তোমালোকে ভালকে কনসেপ্ট খিনি ক্লিয়ার থাকিলে তো macroidential series কি হয় টেইলৰস theorem কি হয় টেইলৰস polynomial কি হয়
তো টেইলৰ সিৰিজ এক্সপানশ্যন এবাউট এ পইণ্ট কি হয়, মেক্লৰিন সিৰিজ এবাউট এ পইণ্ট কি হয়, এক্সপানশ্যনছবিলাক যদি জানা তো ধুনীয়াকৈ কেলকুলেট কৰিব পাৰিবা, এইবিলাক প্ৰব্লেম চল্ভ কৰোঁতে বেছি টাইম নালাগে তো ৰাইট। আৰু ডেৰিভেটিভ কৰিবলৈ স্পেচিয়েলি জানিব লাগিব ৰাইট, টেইলৰ্ছ পলিনমিয়েল। আৰু বহুতে প্লাছ মাইনাছত গণ্ডগোল কৰে, চ' সেইবিলাক পৰীক্ষাত সেইবিলাকত তোমালোকে কেয়াৰফুল হ'বা। টেইলৰ্ছ পলিনমিয়েল for a function f, ঠিক আছে। আৰু কি দিছে, so find the nth Taylor's polynomial for the function for a function 1 by x or কাৰণে ওলাব দিছে and express it in sigma notation. So examiner যেটা question paper set কৰে, ঠিক আছে, তো question paper set কৰোঁতে so যিটো লেংগুৱেজ ইউজ কৰে, so লেংগুৱেজটো ইউজ কৰে মেথামেটিকেল ষ্টেটমেণ্টবিলাকত, তো লেংগুৱেজ যিটো ইউজ কৰে তাতে কমপ্লিকেচি এটা ইনভলভ হৈ থাকে, ঠিক আছে, মানে অলপ কমপ্লিকেটেড কৰি পেলাই কমপ্লিকেটেড লেংগুৱেজত লিখি পেলাই ল'ৰা ছোৱালীক ভয় খোৱা টাইপ হৈ যায়, ঠিক আছে। বা তোমালোকে ভয় খাব নালাগে, ইয়াতে চোৱা তোমালোকে টেইলৰ্ছ পলিনমিয়েলটো ভালকৈ জনা, ঠিক আছে। আৰু টেইলৰ সিৰিজটো এবাউট এনি পইণ্ট তোমালোকে টেইলৰ সিৰিজ যিটো এক্সপানশ্যন হয় এবাউট এনি পইণ্ট ফৰ দিছ ফাংচন তোমালোকেও এক্সপ্ৰেছ কৰিব পাৰিবা, কিন্তু ইয়াতে এটা এক্সট্ৰা টাৰ্ম ইনভলভ কৰাই দিছে, ঠিক আছে, এক্সট্ৰা পাৰ্ট দি দিছে য'ত প্ৰায়বোৰ ষ্টুডেণ্টে কনফিউজ হয়, ঠিক আছে। একো কনফিউজ হ'ব লগা নাই, তো ইয়াতে ছিগমা নোটেশ্যনত লিখিব দিছে মিনছ যে টেইলৰ সিৰিজটো এজ এ চামেশ্যন যিটো আমি চিম্বল লিখোঁ, তো এইটো ছিগমা নোটেশ্যন, ঠিক আছে। তো এই নোটেশ্যনত লিখিব লাগে, চ' মই অলৰেডি তোমালোকক ছিগমা নোটেশ্যনত দেখাই দিছোঁ, অলপ আগতে দেখাইছোঁৱে, চৰি ছিগমা নোটেশ্যনটো মই দিয়া নাই ষ্টিল, তথাপিতো ইয়াৰ পৰা তোমালোকে এই চিৰিজটোকে তোমালোকে ছিগমা নোটেশ্যনতো লিখিব পাৰিবা, কেনেকৈ লিখিব পাৰা মই তোমালোকক ডিটেইলছত দেখাই আছোঁ, ঠিক আছে। একবাৰ দেখাই দিলে তোমালোকে মনত থাকিব, ইন ফিউচাৰ তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। চ' আমি সলভ কৰোঁ, চোৱা লুক এট দ্য সলিউশ্যন, তো সলিউশ্যনটো ভালকৈ মন দিওঁ। চ' জেনেৰেল টেইলৰ পলিনমিয়েল যিটো হয়, ঠিক আছে, জেনেৰেল টেইলৰ পলিনমিয়েল অফ এফ এক্স, মানে যিটো টেইলৰ পলিনমিয়েল হয়, চ' অফ এনি ফাংচন এক্স এফ অফ এক্স, চ' ৱাই ইকুৱেল টু এফ এফ এক্স এনেকৈ লিখা আৰু চ' এবাউট এ পইণ্ট এক্স ইকুৱেল টু, এইটো আমি লিখোঁ কেনেকৈ, চ' মই অলপ আগতে দিছোঁৱে এক্সপানশ্যন, সেইটোৱে পলিনমিয়েল ফৰ্মতে আছে, তো পি এন এক্স যদি আমি এনেকৈ লিখোঁ, ঠিক আছে। তো চিৰিজ বুলি কোৱাৰ লগে লগে এটা কথা মনত ৰাখিবা, তো চিৰিজ বুলি কোৱাৰ লগে লগে ইয়াতে আমি যিটো আছে ইনফাইনিট চিৰিজৰ ফৰ্মত আছিলে, আগতে ইনফাইনিট চিৰিজৰ ফৰ্মত আছে, ৰাইট। চ' আমি তাত পলিনমিয়েল বা মিনছ আমি আপ টু এনে অৰ্ডাৰলৈকে আমি টাৰ্মবিলাক লিখিব লাগিব, বাট যিটো চিৰিজ এক্সপানশ্যন আছে, টেইলৰ চিৰিজ এক্সপানশ্যন বুলি ক'লে তোমালোকে ইয়াতে কনফিউজ নহ'বা, তোমালোকে লিখোঁতে সাৱধানে লিখিব লাগিব, ঠিক আছে। মই মানে এনে টাৰ্মলৈকে ইয়াতে ৰাখিম, কিন্তু ইয়াৰ পাছৰ টাৰ্মবোৰ মই ইয়াত নাৰাখোঁ, পলিনমিয়েল যদি এতিয়া লিখিম, কিন্তু তোমালোকে যদি টেইলৰ চিৰিজ এক্সপানশ্যনটো লিখিবলৈ দিয়ে, তোমালোকে আপ টু এটা ইনফাইনিট চিৰিজ এটা তোমালোকে তাতে লিখিব লাগিব এক্সপানশ্যন, ঠিক আছে। তো মই ক'ব বিচাৰিছোঁ কি, তোমালোকক দেখাই আছোঁ অলপ আগতে যিটো লিখিছিলোঁ টেইলৰ চিৰিজ এক্সপানশ্যন, তো টেইলৰ চিৰিজ এক্সপানশ্যনটো চোৱা তেতিয়া গম পাবা। তো এই টেইলৰ চিৰিজ এক্সপানশ্যনটো চোৱাচোন, ইয়াতে এই টাৰ্মটোলৈকে লিখি পেলাই এৰি দিয়া নাই, দেখিছানে, চ' ইয়াৰ পাছতো প্লাছ ডট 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 লিখিছে, তো ইয়াত ইনফাইনিট নাম্বাৰ্ছ অফ টাৰ্মছ ইনভলভ হৈ আছে বেচিকেলি, ঠিক আছে। ত' যেতিয়া টেইলৰ্ছ পলিনমিয়েলটো লিখিম, কিন্তু পলিনমিয়েলটো লিখোঁতে ভালকৈ মন কৰিবা, চ' কি হ'ব ইয়াতে টেইলৰ্ছ পলিনমিয়েল এফ অফ এ, চ' এবাউট এ পইণ্ট এক্স ইকুৱেল টু এ যদি লিখিম কেনেকৈ, চ' এফ অফ এ প্লাছ এফ প্ৰাইম এ এক্স মাইনাছ এ, চ' প্লাছ এফ ডাবল প্ৰাইম এ x minus a whole square divided by 2 factorial plus f triple prime a x minus a whole cube divided by 3 factorial, so plus so on
এনেকৈ গৈ গৈ আগবাঢ়ি গৈ প্লাছ আমি nth টাৰ্মলৈকে লিখিম ঠিক আছে nth derivative of the function at the point a divided by n factorial x minus a whole to the power n so ইয়ালৈকে লিখিম ইয়াৰ পাছত আৰু কোনো টাৰ্মছ লিখা দৰকাৰ নাই so প্লাছ দি ডট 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 লিখিবা so ইয়াৰ কোনো ধৰণৰ দৰকাৰ নাই ঠিক আছে পলিনোমিয়েল লিখিব দিছে so nth ডিগ্ৰী পলিনোমিয়েল আমি লিখিম ঠিক আছে টেইলৰ সিৰিজ পলিনোমিয়েল so ইয়াকে আমি চোৱা sigma notation যেটো কোৱা আছিল তো sigma notation লিখিম কেনেকৈ so summation ঠিক আছে so k from 0 to n ঠিক আছে f to the power এটা n নিলিখি এটা k লিখিম তো kth derivative of the function fx at the point x equal to a divided by k factorial into x minus a লিখিম whole to the power আমি k লিখিম এটা সব k value to 0 যদি পুট কৰা so a value to আহিব then 1 পুট কৰা ঠিক আছে 0 to 1 পুট কৰা ঠিক আছে তো তোমালোকে সামেশন টো গম পাইছা নে তো 1 2 3 পুট কৰি গৈ থকা তোমালোকে ফার্স্ট টার্ম সেকেন্ড টার্ম থার্ড টার্ম ফোর্থ টার্ম এনেকে তোমালোকে পাই গৈ থাকিবা ঠিক আছে 0 to 1 তো ফার্স্ট টার্ম ফার্স্ট প্ৰথম টার্ম টু সামেশন 0 to 2 মানে ফার্স্ট দুটা টার্মৰ এডিশন ঠিক আছে তোমালোকে গম পাবা k ভ্যালু টু 0 পুট কৰা 1 পুট কৰা 2 পুট কৰা তোমালোকে তো k equal to n equal to যদি মই 3 লকে লওঁ তো ফার্স্ট তিনটা টার্মৰ এডিশন হ'ব ঠিক আছে okay so this is the summation form notation of the Taylor's polynomial ঠিক আছে sigma notation okay so এতিয়া আমি ফাংশন টো কি আছিল সো ফাংশন টো আছিল আমাৰ given function is what f of x equal to আমাক দিয়া আছিল কি 1 by x ও ইয়াতে সো আমাক কিহৰ দৰকাৰ হ'ব f prime a f double prime a f triple prime a up to f to the power na that means nth derivative of the function at the point x equal to a so আমি এখিনি ভ্যালু দিলাম so f dash x ৰ ভ্যালুটো কিমান হ'ব so minus 1 by x square f double prime x ৰ ভ্যালুটো কিমান হ'ব so এবাৰ প্লাস আহিব 2 divided by x cube so f triple prime x ৰ ভ্যালুটো কিমান আহিব এবাৰ সোৱা minus আহিব minus 6 divided by x কি হ'ব to the power 4 এটা সব তোমালোকে ভালকে যদি মনোযোগ দিয়া সো ইয়াতে তোমালোকে এটা প্যাটাৰ্ন এটা অবজাৰ্ভ কৰিব পাৰিবা তাৰ পৰা তোমালোকে nth ডেৰিভেটিভ টু কনক্লুজন টু দিব পাৰিবা সো ইয়াৰ পৰা আমি nth ডেৰিভেটিভ টু কি পাম সোচোন সো what will be the nth derivative of the function এটা সব প্লাস মাইনাস অল্টারনেট আছে গতিকে -1 to the power n আমি লিখিব পাৰো ঠিক আছে ওকে সো ইয়াতে তোমালোকে ভালকৈ মন কৰিবা সো ইয়াতে n ফেক্টৰিয়েল দিলো ঠিক আছে সোৱা 1 factorial means 1 2 factorial means 2 এটা 6 আছে ন তো 3 factorial ভ্যালুটো কিমান হ'ব 6 হ'ব গতিকে আমি এটা প্যাটাৰ্ন এটা অবজাৰ্ভ কৰি পেলাই আমি ইয়াত n factorial লিখছো n এর ডেরিভেটিভ ঠিক আছে সো n এর ডেরিভেটিভ অফ দা ফাংশন x ওকে তো ইয়াতে তোমালোকে ভালকৈ মন কৰিবা সো এইখিনি বস্তু যদি আমি ক্যালকুলেট কৰি ললো আলটিমেটলি আমি কি কৰিব পাৰিম সো এই গিভেন ফাংশনটোৰ বাবে সো টেইলৰছ পলিনোমিয়েলটো লিখিব পাৰিম আৰু সিগমা নোটেশনটো লিখিব পাৰিম ঠিক আছে ফাৰ্স্ট আমি টেইলৰছ পলিনোমিয়েলটো ইন জেনাৰেল ফৰ্ম আমি লিখি লওঁ at about any point ঠিক আছে মই about any point লৈ লৈছো ঠিক আছে x equal to a এটা তোমালোকক যদি পৰীক্ষাত দিয়া থাকে about the point x equal to 1 ক্যালকুলেট কৰা সিম্পলি একো কৰিব লগা নাই তোমালোকে জেনাৰেল যেটো পলিনোমিয়েলটো হয় লিখি লবা তাত x equal to a এর জায়গাত কি কৰি দিবা x equal to a এর জায়গাত তোমালোকে 1 পুট কৰি দিবা ঠিক আছে তো বেলেগ বেলেগ পইণ্টৰ এৰাউণ্ডত যদি তোমালোকক এক্সপ্ৰেছ কৰিব দিয়ে তোমালোকে এক্সপ্ৰেছ কৰিব পাৰিবা ফাৰ্স্ট জেনাৰেল যেটো নোটেশন এটো জানিব লাগিব ঠিক আছে টেইলৰছ পলিনোমিয়েলটো কেনেকুৱা ধৰণৰ আছে অলপ আগতে আমি লিখি লৈছিলো যেনেকৈ কি আছিল f of a plus f prime a x minus a okay so plus f double prime a x minus a whole square divided by 2 factorial and so on তাৰপিছত f triple prime a x minus a whole cube divided by 3 factorial so plus so on এনেকৈ আগবাঢ়ি গৈ আমি n এর টার্ম টু কি পাম f to the power n a divided by n factorial x minus a whole to the power n so ইয়াটা আমি সিম্পলি ভ্যালুবোৰ ইনসার্ট কৰি গৈ থাকিব লাগে তো ভ্যালুবোৰ ইনসার্ট কৰিলে f of a ভ্যালু কিমান হ'ব 1 by a হ'ব কাউন্ট ফাংশনটো কি আছে গিভেন ফাংশন ইজ what f of x equal to 1 by x আছে আমি ডেরিভেটিভ বিলাক অলরেডি ক্যালকুলেট কৰি ৰাখিছো সিম্পলি আমি কি কৰিম সেই ডেরিভেটিভবোৰ জায়গাত x ৰ জায়গাত a পুট কৰি গৈ থাকিম f prime a ভ্যালু কিমান হ'ব মই অলপ আগতে ক্যালকুলেট কৰি ৰাখিছো
সো মাইনাছ 1 বাই এ স্কোৱাৰ তো এইখিনি তোমালোকে কৰিব পাৰিবা সাবস্টিটিউশন কৰিছো সিম্পলি একো কৰা নাই ইয়াতে x মাইনাছ এ সিম্পল ৱে হয় তো দেন কি হ'ব সো 2 বাই f ডাবল প্ৰাইম এ ভ্যালু হ'ব কি 2 বাই a কিউব x minus a whole square divided by 2 factorial so plus কি হ'ব minus f triple prime a value কিমান হ'ব minus 6 divided by x to the power 4 ঠিক আছে so x minus a whole cube divided by 3 factorial so plus so on এনেকে আগবাঢ়ি গৈ গৈ আমি n এর ডেরিভেটিভ লিখিব লাগিব so n এর ডেরিভেটিভ টু এটা ইনকমপ্লিট হৈ আছিল it x to the power minus n plus 1 হ'ব ঠিক আছে এটো মই x ৰ ভ্যালু লিখা নাছিল কাৰণ ইয়াত x টার্মটো ইনভলভ হৈ আছে দেখিছানে ওকে তো তেতিয়া তোমালোকে 1 by x square 1 by x cube so এইবিলাক পাই যাবা ঠিক আছে তো n equal to যদি 0 লোৱা -1 by x পাবা যেটো গিভেন ফাংশনৰ ভ্যালুটো তোমালোকে পাবা ঠিক আছে ওকে তো ইয়াতে আমি লিখিম ফাইনাল টার্মটো কি লিখিম মাইনাস n এর ডেরিভেটিভ লিখিম -1 to the power n factorial then x to the power minus n plus 1 so divided by n factorial x minus a whole to the power n পাম হ'ব তো এখিনি এতিয়া আমি অলপ সিম্পলিফাই কৰি সো ইয়াতে আমি সামেশন নোটেশনত আমাক লিখিব দিছে ঠিক আছে মানে সিগমা নোটেশনত লিখিব দিছে তো সিগমা নোটেশনত আমি কেনেকৈ লিখিব পাৰো সো সিগমা নোটেশনটো হ'ব এনেকুৱা ধৰণৰ সো সিগমা নোটেশনটো k from 0 to n আমি লিখিম এনেকৈ ঠিক আছে সো এতিয়া লিখিম কি সোয়া -1 to the power এটা সোয়া k আমি লিখিছো হয়নে গতিকে ইয়াতে n এর জায়গাত আমি k রিপ্লেস কৰিব লাগিব -1 to the power k লিখিম দেন k ফ্যাক্টোরিয়াল হ'ব দেন আমি লিখিম কি এতিয়া সোয়া আমি অলপ আগতে দেখিছো যে সামেশন নোটেশনটো কি আছিল দেখিছানে f to the power k a আছে গতিকে আমি f to the power n সো মই আকৰবাৰ লিখি দিছো নহলে কনফিউজ হ'ব তোমালোকে তো ইয়াতে মই এটো লিখাৰ আগতে মই আগৰ যেটো এক্সপ্ৰেশন আছিল আমি সামেশন নোটেশনটো লিখিছিলো জেনারেল যেটো টেইলর সিরিজ এক্সপানশন আছিল তাৰ বাবে কি আছিল f to the power k a divided by k factorial ঠিক আছে then x minus a whole to the power k আছিল তো ইয়াতে সোয়া একো কৰিব লগা নাই সিম্পলি আমি ভ্যালুখিনি ইনসার্ট কৰিম আমি অলরেডি f to the power n ৰ ভ্যালুটো পাই থৈছো হয়নে নাই সো ইয়াতে লিখাই আছে তো k from 0 to n so f to the power k n ৰ ভ্যালুটো আমি লিখিম কি -1 to the power k হ'ব আমি যেহেতু পাইছো f to the power n x ৰ ভ্যালুটো পাইছো কি -1 to the power n factorial x to the power -1 minus n plus 1 হয় গতিকে আমি f to the power k কিমান পাম সিম্পলি x ৰ জায়গাত k পুট কৰিব লাগে সো k factorial আৰু n ৰ জায়গাত k পুট কৰিব লাগে ঠিক আছে a to the power minus n plus 1 হ'ব ঠিক আছে সো ডিভাইডেড বাই k factorial then x minus a whole to the power k so k factorial will be cancel out ঠিক আছে তো ইয়াৰ পৰা যদি ফাৰ্দাৰ সিম্পলিফাই কৰা সো লিখিব পাৰিবা কেনেকে summation k from 0 to n okay so -1 to the power k a to the power minus n plus 1 x minus a whole to the power k x minus whole to the power k so this is the summation expression মানে sigma notation or সহায়ত আমি কি লিখিছো টেইলর সিরিজ পলিনোমিয়াল আমি লিখিছো এটা সব তোমালোক কি কৰিব কেতিয়াবা a জায়গাত 1 দিব a জায়গাত -1 দিব সো ভ্যালুবোৰ দিয়া থাকিব তো সেই ভ্যালুবোৰ এৰাউন্ডত টেইলর সিরিজ যেটো পলিনোমিয়াল হয় লিখিব লাগিব তোমালোক কনফিউজ হ'ব নালাগে তো এই জেনারেল নোটেশনটো গম পালা সিম্পলি তাতে গৈ তোমালোকে a ভ্যালুবোৰ পুট কৰি তোমালোকে ওলাব পাৰিবা তো দিস ইজ অল এবাউট 5 মার্কস কোয়েশ্চনস ঠিক আছে তো এটা প্রবলেম ৰখি গৈছে তোমালোকে হেতু তোমালোকে হোমৱৰ্ক কৰি পেলাই মোক দেখাবা বহুত সিম্পল প্রবলেম এটা ৰখি গৈছে তো আজি বহুত টাইম অলরেডি গুছি গৈছে গতিকে এটো কৰিব ৰখি গল তোমালোকে লাষ্টৰ যেটো প্রবলেম আছে পার্শিয়াল ডেরিভেটিভ তোমালোকক কি কৰিব দিছে del square f del x del y এটা গিভেন ফাংশন দিয়া আছে ইকুয়াল টু del square f by del y del x দেখাব দিছে তোমালোকে দেখাবা আৰু এটা যেটো WhatsApp গ্ৰুপ আছে তাতে তোমালোকে শেয়ার কৰিবা যদি কিবা ভুল হৈছে I will try to correct it okay ঠিক আছে সো আজিলৈ এৰিছো